নগাঁৱৰ সামগুৰিত এতিয়া প্ৰতিদিনাই অব্যাহত আছে হাতী মানুহৰ সংঘাত। প্ৰতিদিনাই এতিয়া বনহস্তীৰ উপত্যকত বিনিত্ৰ ৰজনী যাপন কৰিবলগীয়া হৈছে সামগুৰিৰ ৰাইজে। দেওবাৰে পুৱতি নিশাও সামগুৰিৰ গেন্ধালি বেবেজিয়াত বনহস্তীয়ে সৃষ্টি কৰে তীব্ৰ উপত্যকৰ। বনহস্তীৰ দুজনীয়া দলটোৱে ভাঙি তহিলং কৰিলে স্থানীয় দীপ গগৈ নামৰ এজন লোকৰ পকীঘৰৰ লগতে সা সামগ্ৰী। পুৱতি নিশা বনহস্তীৰ দলটোৱে উপদ্ৰৱ চলোৱাৰ পাছতে বনহস্তী দলটোৰ অহাৰ খবৰ স্থানীয় ৰাইজে বন বিভাগক দিছিল, যদিও পুৱা পৰ্যন্ত উপস্থিত নহ'ল বন বিভাগৰ কোনো লোক। আনহাতে বনহস্তী দুটাই বৰ্তমানেও কাষৰে এডৰা হাবিত অৱস্থান কৰি আছে আৰু সেই দৃশ্য বন্দী হৈছে আমাৰ কেমেৰাত। আনহাতে বনহস্তী দুটাই ওচৰৰে ঘন জংঘল লৰাত আশ্ৰয় লৈ থকাত এতিয়াও শংকিত হৈ পৰিছে অঞ্চলবাসী, আৰু অঞ্চলবাসীয়ে বন বিভাগক অধিক সতৰ্ক হ'বলৈ আহ্বান জনাইছে। হাতী আহিছিলে, হাতী দুটা আহিছিলে, দুটামান বজাত আহি ঘৰ ভাঙি আছে। এফালে আমি খেদি আছোঁ, তাৰপিছত মানে নাযায় নাযায়। ফৰেষ্টাৰলৈ ফোন মাৰিছোঁ, কিবা কাৰণত চাগে আহিব পৰা নাই, ফোন ৰিচিভ কৰিব পৰা নাই। আপোনাৰ নামটো? মোৰ নাম দীপ গগৈ। পকীঘৰ ভাঙিছে নেকি? পকীঘৰ ভাঙিছে, কেঁচা ঘৰো ভাঙিছে, কেঁচা ঘৰো গোটেইটোৱে ভাঙিলে প্ৰায়। আপোনালোক এতিয়া শংকিত নে? শংকিত, আমি যথেষ্ট শংকিত। এই অঞ্চলটোতো দীৰ্ঘদিন ধৰি হাতী সন্তাস চলি আছে। হয় হয়, হাতীৰ উপদ্ৰৱ চলি আছে, কিন্তু মানে এতিয়া আমি বিভিন্ন বহুতবাৰ চৰকাৰৰ ওচৰতো গৈছোঁ বা এই ফৰেষ্টাৰৰ ওচৰতো গৈছোঁ। ফৰেষ্টাৰ আহেও খেদেও, কিন্তু আজি কিবা কাৰণত আহিব পৰা নাছিলে, কিন্তু ৰাতিপুৱাহে আহিছে। হাতীকেইটা এতিয়া ওচৰতে ক'ৰবাত আছে নেকি? ওচৰতে এখন জংঘল আছে, জংঘলখনতে সোমোৱাটো গম পাওঁ। ভিডিঅ' জাৰ্নেলিষ্ট ইনামুলৰ সহযোগত সামগুৰিৰ পৰা আব্দুল হান্নাৰ ৰিপৰ্ট, ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।